ওই ভন্টি চাচোন মই এবাৰ কেনেকুৱা চাকি আনিছো। ও দাদা দেখুৱাচোন কেনেকুৱা চাকি আনিছ। এয়া চা পিছে এইবোৰ জ্বলিব কেনেকৈ। কি মজা লাগিছে কোনা দাদা কেনেকৈ জ্বলি কৈছো ৰ আগতে বচোন তই পানী এগিলাচ লৈ আছোন। দেখোন দাদা একদম হেল্ল' হেল্ল' মই ৰুম আহি পালো। অ হয় নেকি। অ মই ঘৰতে আছো ঘৰতে। ঠিক আছে বাৰু ঠিক আছে অ'কে। অ আহি পালি দে বয় ইয়াতে। ঠিক আছে শুভ দীপাৱলী প্ৰথমতে অ'কে। আৰু এইখিনি হৈছে মাটিৰ চাকি জ্বলাব। তোমালোকে চকীতে বহিব পাৰিলা হয়। নালাগে দিয়ক আমি ইয়াতে বহিম। পাচোন দাদা আমাৰ দাদা এইবাৰ কি চাকি আনিছে পানী দিলেই চোন জ্বলি যায়। আৰে বন্ধু লাইটৰ মালাবোৰ তই জ্বলাইছ ঠিকেই আছে কিন্তু লাইটৰ চাকিবোৰো নেৰিলি। মানে আমাৰ ভণ্টিহঁতৰ ভাল লাগিব বুলিহে আনিছিলোঁ। আচ্ছা আগতে কি মাটি চাটি জ্বলোৱাতে ভণ্টিহঁতৰ ভাল লগা নাছিল নেকি। বলা আমি গোটেইকেইজনে লগ হৈ এই মাটি চাকিখিনি জ্বলাওঁ। ভণ্টি এতিয়াৰ পৰা আমি প্লাষ্টিকৰ চাকিবোৰ বৰ্জন কৰিলোঁ আৰু মাটিৰ চাকি আঁকোৱালি ল'লোঁ ঠিক আছে। পোহৰৰ উৎসৱ দীপাৱলী পৰম্পৰাগতভাৱে অতীজৰে পৰা চলি অহা পোহৰৰ উৎসৱ দীপাৱলীক বিকৃত নকৰিব সেয়ে সকলোৱে মাটিৰ চাকি জ্বলাই পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰোঁ আহক। ৱান ষ্টাৰৰ পৰা জনাইছোঁ সকলোকে হেপী দীপাৱলী।